মৰমৰ ছাত্ৰ ছাত্ৰীসকল, আজি আমি অষ্টমমান শ্ৰেণীৰ দ্বিতীয় অধ্যায় অনুজীৱ মিত্ৰ আৰু শত্ৰুৰ বিষয়ে আলোচনা কৰিম। ইয়াতে তোমালোকে চাবা, সাধাৰণতে চকুৰে মনিব নোৱাৰা কিছুমান জীৱ আমাৰ চাৰিওফালে আছে, এইবোৰক অনুজীৱ আৰু ইংৰাজীত মাইক্ৰ' অৰ্গানিজিম বুলি কোৱা হয়। এতিয়া তাৰমানে আমি কি অনুজীৱ আমি সাধাৰণতে চকুৰে মনিব নোৱাৰোঁ। এই অনুজীৱসমূহ ইমানেই ক্ষুদ্ৰ যে ইহঁতক খালী চকুৰে দেখা পোৱা নাযায়। আমি খালী চকুৰে দেখা নাপাওঁ, এইবোৰ আমি অণুবীক্ষণ যন্ত্ৰ বা আটোচিক আছেৰেহে আমি দেখা পাওঁ। এতিয়া অনুজীৱৰ আমি চাৰিটা ভাগ কৰিব পাৰোঁ, সেইটো হ'ল বেক্টেৰিয়া, ভেঁকুৰ, প্ৰট'জোৱা আৰু শেলাই। সাধাৰণতে পোৱা কিছুমান অনুজীৱ আমি পিছৰ চিত্ৰত আমি পাইছোঁ। গতিকে আমি অনুজীৱৰ ভাগ চাৰিটা কি কি? বেক্টেৰিয়া, ভেঁকুৰ, প্ৰট'জোৱা আৰু শেলাই। এতিয়া চাওঁ আহা, ভাইৰাছবোৰকো অণুবীক্ষণ যন্ত্ৰৰ সহায়তহে দেখা যায়। আশ্ৰয়দাতা কোষৰ ভিতৰতহে ইহঁতৰ প্ৰজনন সম্ভৱ। তাৰমানে ভাইৰাছবোৰ কি হয়, আমি অণুবীক্ষণ যন্ত্ৰৰ সহায়তে দেখা পাওঁ। আৰু সেই ভাইৰাছবিলাকে কি হয়, ক'ত বৃদ্ধি পায়, যিটো কোষত সিহঁতে আশ্ৰয় লয়, যিটো কোষত সিহঁতে যিটো কোষৰ পৰা সিহঁতে খাদ্য গ্ৰহণ কৰিব পাৰে, সেই কোষটোতে সিহঁতে কি হয়, তাতে বৃদ্ধি পায়। এতিয়া আমি ইতিমধ্যেই ভাইৰাছৰ কাৰণে আমি আৱদ্ধ হৈ আছোঁ, কৰোণা ভাইৰাছৰ কাৰণে। কৰোণা ভাইৰাছ মানুহৰ দেহত আৰু কোষত অৱস্থিতি লৈ পেলাই সিহঁতে মানুহৰ দেহৰ পৰা খাদ্যও পায়, তাৰ লগতে সিহঁতে মানুহৰ দেহত বৃদ্ধিও কৰে। সিহঁতৰ যিখিনি তাৰমানে পৰিমাণ বা সিহঁতৰ সংখ্যা, নিজৰ সংখ্যাবোৰ বৃদ্ধি কৰি কৰি প্ৰজনন কৰি গৈ থাকে। এতিয়া এই আশ্ৰয়দাতা কোষবোৰ কোনবিলাকত ভাইৰাছ বৃদ্ধি হ'ব পাৰে? বেক্টেৰিয়াটো বৃদ্ধি হ'ব পাৰে, উদ্ভিদ কোষতো ভাইৰাছ লাগিব পাৰে বা প্ৰাণীতো লাগিব পাৰে। যেনেকৈ এতিয়া আমাৰ গাত মানুহৰ গাত কৰোণা ভাইৰাছৰ অৱস্থিতি হৈ আছে। এতিয়া চাবা তোমালোকে, ভাইৰাছৰ পৰা কিছুমান বেমাৰ, যিবিলাক বেমাৰ হয় ভাইৰাছৰ পৰা, সেইটো হ'ল ইনফ্লুয়েঞ্জা। আমাৰ সাধাৰণ যিখিনি জ্বৰ কাহ হয়, জ্বৰ চৰ্দি কাহ, সেইবিলাক হ'ব পাৰে, ইনফ্লুয়েঞ্জা হ'ব পাৰে ভাইৰাছৰ পৰা। পলিঅ' আৰু বসন্ত আদি ৰোগসমূহো ভাইৰাছৰ পৰা হয়। পলিঅ' বসন্ত আদি ৰোগবিলাক ভাইৰাছৰ পৰাই হয়। গতিকে ভাইৰাছৰ পৰা কি কি বেমাৰ হ'ব পাৰে, আমি দেখিলোঁ যে ইনফ্লুয়েঞ্জা হ'ব পাৰে, জ্বৰ কাহ চৰ্দি হ'ব পাৰে, আৰু পলিঅ' বসন্ত এইবিলাকো হ'ব পাৰে। আৰু এতিয়া বৰ্তমান ভাইৰাছৰ দ্বাৰা আমাৰ জ্বৰ কাহ চৰ্দি, যিটো কৰোণা ভাইৰাছৰ দ্বাৰা হৈ আছে। এতিয়া প্ৰট'জোৱাৰ পৰা কি বেমাৰ হয়, আমি ইতিমধ্যে আৰু এটা অনুজীৱ পাইছোঁ, এইটো প্ৰট'জোৱা। তো প্ৰট'জোৱাৰ পৰা গ্ৰহণী, মেলেৰিয়া এইবিলাক বেমাৰ প্ৰট'জোৱাৰ পৰা হয়। আকৌ বেক্টেৰিয়াৰ পৰা কি বেমাৰ হয়, টাইফয়ড, যিটো আমি টাইফয়ড জ্বৰ বুলি কওঁ, সন্নিপাত জ্বৰ, যক্ষ্মা এইবিলাক বেমাৰ বেক্টেৰিয়াৰ দ্বাৰা হয়। গতিকে আমি এইখিনি গম পালোঁ যে কি কি বেমাৰ কিহৰ দ্বাৰা হয়। এতিয়া তোমালোকে চাবা, ইয়াতে কিছুমান বেক্টেৰিয়া উদাহৰণ বা ফটো সহকাৰে চাবা। সৰ্পিল বেক্টেৰিয়া, দণ্ডাকৃতিৰ বেক্টেৰিয়া, বা এইটো হ'ল শেলাই, ক্লেমাইডমনাছ স্পাইৰোগাইৰা, এইবিলাক উদাহৰণ তোমালোকৰ পৰীক্ষাত আহিব পাৰে। বা শেলাইৰ উদাহৰণ দিয়া, তোমালোকে লিখিব লাগিব ক্লেমাইডমনাছ স্পাইৰোগাইৰা, এনেদৰে লিখিব লাগিব। প্ৰট'জোৱাৰ উদাহৰণ এমিবা, পেৰামিচিয়াম, তাৰে লগতে তোমাৰ ভেঁকুৰৰ উদাহৰণ এইটো যিটো পাউৰুটিত হোৱা মল্ড, বা পেনিচিলিয়াম, এস্পাৰজিলাচ, এইবিলাক হ'ল ভেঁকুৰৰ উদাহৰণ। আকৌ তোমালোকে ভাইৰাছৰ ছবিটো চোৱা, ভাইৰাছ এনেকুৱা হয়। তোমালোকে ইতিমধ্যে কৰোণা ভাইৰাছৰ ফটো তোমালোকে দেখি আছা। গতিকে আমি এতিয়া চাম, আমি অণুজীৱসমূহ ক'ত বাস কৰে। অণুজীৱসমূহ এককোষী হ'ব পাৰে, যেনেকৈ বেক্টেৰিয়া আৰু কিছুমান শেলাই, প্ৰট'জোৱা, এইবিলাক এককোষী অণুজীৱ। আৰু তাৰ লগতে বহুকোষী হ'ব পাৰে। বহুকোষী অণুজীৱ কোনবিলাক, এমিবা,
হেলাই, ভেঁকুৰ এইবিলাক বহুখী হ'ব পাৰে। গতিকে আজি চাবা তোমালোকে যে অনুজীৱ বৰফাবৃত পৰিৱেশৰ পৰা গৰম পানীৰ উহলৈকে মৰুভূমিৰ পৰা আৰ্দ্ৰভূমিলৈ সকলো পৰিৱেশতে তিষ্ঠি থাকিব পাৰে। তাৰমানে একেবাৰে ঠাণ্ডা জেগাতো থাকিব পাৰে, একেবাৰে গৰম জেগাত গৰম ঠাইতো থাকিব পাৰে অনুজীৱ। আৰু মানুহৰ উপৰিও বেলেগ প্ৰাণীৰ শৰীৰতো অনুজীৱই বাহ লয়। কিছুমান বেমাৰ অনুজীৱই কৰে মানুহৰ শৰীৰত বাহ লৈ পেলাই, বা মানুহৰ শৰীৰত বাস লৈ বা বাসস্থান কৰি পেলাই, বা প্ৰাণী দেহৰ শৰীৰত বাসস্থান কৰি পেলাই অনুজীৱই বেমাৰ আজাৰৰ সৃষ্টি কৰে। এমিবা নামৰ অনুজীৱই গাইগুটীয়া হৈ থাকিব পাৰে, তাৰমানে ই অকলে অকলে থাকিব পাৰে এমিবাই, কিন্তু ভেঁকুৰ আৰু বেক্টেৰিয়াসমূহ সংঘবদ্ধ হৈ থাকে। তাৰমানে ভেঁকুৰ আৰু বেক্টেৰিয়াই ইটো সিটো লগালগিকৈ থাকে, আৰু এমিবাই কি হয় গাইগুটীয়াকৈ অকলে অকলে থাকিব পাৰে। এতিয়া অনুজীৱ আৰু আমি, তাৰমানে অনুজীৱই আমাৰ অপকাৰো কৰে আৰু উপকাৰো কৰে। গতিকে আমাক কেনেদৰে উপকাৰ বা অপকাৰ কৰে আমি সেইখিনি আলোচনা কৰিম। এতিয়া কিছুমান উপকাৰী অনুজীৱ আছে আৰু আন কিছুমান অপকাৰী অনুজীৱ আছে। এতিয়া আমি মিত্ৰ অনুজীৱবোৰ চাওঁ, যিবিলাক অনুজীৱই আমাৰ উপকাৰ কৰে। এতিয়া অনুজীৱবোৰ বহুতো কামত ব্যৱহাৰ কৰা হয়। দৈ, পাওৰুটি, কেক প্ৰস্তুতকৰণ এইবিলাকত অনুজীৱ ব্যৱহাৰ কৰা হয়। পৰিৱেশ চাফা কৰিবলৈ অনুজীৱৰ ব্যৱহাৰ আছে, কাৰণ জৈৱ বৰ্জিত পদাৰ্থ, জৈৱ বৰ্জিত পদাৰ্থ আমাৰ কেনেকুৱা, পাচলি, বাকলি বা গৰু ছাগলী বা জীৱ জন্তু যেতিয়া মৰে, বা সিহঁতৰ গোবৰ, গতিকে মৰাহবিলাক, এইবিলাক কি হয় বেক্টেৰিয়াৰ দ্বাৰা সেইবোৰ পচি যায়। বেক্টেৰিয়া সেইবোৰ কি কৰে, ক্ষুদ্ৰ ক্ষুদ্ৰ অংশলৈ পৰিৱৰ্তিত কৰে, সেইবিলাক পচাই পেলায় আৰু সেইবিলাক মাটিৰ লগত মিহলি কৰি পেলায়। গতিকে অনুজীৱ সেইবিলাকৰ পচন ঘটাত সহায় কৰে। আকৌ কিছুমান বেক্টেৰিয়া ঔষধ প্ৰস্তুতকৰণতো ব্যৱহাৰ কৰা হয়। তাৰে লগতে আমি কৃষি ক্ষেত্ৰত কিছুমান বেক্টেৰিয়াই কি কৰে, মাটিৰ উৰ্বৰতা বৃদ্ধি কৰে, যেনেকৈ নাইট্ৰজেন ব্যৱহাৰ কৰি পেলাই মাটিৰ উৰ্বৰতা বৃদ্ধি কৰা বেক্টেৰিয়াটোৰ নাম হ'ল ৰাইজোবিয়াম। আকৌ দৈ বা পাওৰুটি যেতিয়া প্ৰস্তুত কৰোঁ তেতিয়াও কিছুমান বেক্টেৰিয়াৰ প্ৰয়োজন আছে, যেনেকৈ লেক্ট'বেচিলাছ অনুজীৱ, লেক্ট'বেচিলাছ যিটো বেক্টেৰিয়া আছে সেই বেক্টেৰিয়াই কি কৰে, গাখীৰক দৈ কৰাত সহায় কৰে। আকৌ চিজ, আচাৰ, বিভিন্ন খাদ্য এইবিলাক প্ৰস্তুতকৰণতো বেক্টেৰিয়াৰ ব্যৱহাৰ হয়। এতিয়া তোমালোকে চাবা, পাওৰুটি আমি যে বনাওঁ, পাওৰুটিত কেনেকৈ বা কেনেকৈ বনাই বা কি কি মিহলি কৰে সেইটো চাবা, যে ইয়াতে পাওৰুটিত ইষ্ট পাউডাৰ মিহলোৱা হৈছে, আৰু ইষ্ট পাউডাৰ মিহলোৱাৰ ফলত ৰুটিটো কি হৈছে, ময়দাৰ লগত ইষ্ট পাউডাৰ মিহলোৱা হৈছে আৰু ময়দাটো ফুলি উঠিছে। ইয়াতে চাবা ইষ্টৰ প্ৰজনন ক্ষিপ্ৰ গতিত হয় আৰু ইহঁতৰ শ্বাস প্ৰশ্বাসত কাৰ্বন ডাই অক্সাইড গেছ উৎপন্ন হয়। তাৰমানে কি হৈছে, ইয়াতে শ্বাস প্ৰশ্বাস যেতিয়া ইষ্টে লয় তেতিয়াহ'লে কি হ'ব, ইহঁতৰ শ্বাস প্ৰশ্বাসত কাৰ্বন ডাই অক্সাইড গেছ উৎপন্ন হয় আৰু গেছৰ বুৰবুৰণিৰ মাজেৰে ময়দাবোৰ লদাৰ মাজেৰে মাজে মাজে সোমাই ইয়াৰ আয়তন বৃদ্ধি কৰে, আৰু গেছৰ যিখিনি বুৰবুৰণি হয় সেই গেছৰ ময়দাৰ লদাৰ মাজে মাজে সোমাই যায়, তাৰমানে গেছবিলাক লদাৰ মাজে মাজে সোমাই যায়, ময়দাটোৰ যিটো লাৰু থাকে সেই লাৰুটোৰ মাজত সোমাই যায় আৰু তাৰ ফলত ময়দাটো ফুলি যায়। গতিকে তাৰ সেই তাৰ পৰাই কি বনাব পাৰি, তেনেকৈ কেক, পেষ্ট্ৰি, পাওৰুটি এইবিলাক প্ৰস্তুত কৰিব পাৰি। এইবাৰ আমি অনুজীৱৰ বাণিজ্যিক ব্যৱহাৰ, আমি অনুজীৱ কিছুমান কমাৰ্চিয়েল বা বিজনেছ কৰাৰ কাৰণে বা বেপাৰ বা বাণিজ্য কৰাৰ কাৰণে আমি ইউজ কৰিব ব্যৱহাৰ কৰিব পাৰোঁ। এতিয়া সুৰা, মদ, এচিটিক এচিড এইবিলাক প্ৰস্তুত কৰাৰ কাৰণে কি কৰে, অনুজীৱ ব্যৱহাৰ কৰে। এতিয়া বাণিজ্যিক ভিত্তিত সুৰা আৰু মদ প্ৰস্তুত কৰাত ইষ্ট ব্যৱহাৰ কৰা হয়, তাৰমানে ইষ্টৰ ব্যৱহাৰৰ দ্বাৰা বাণিজ্যিক ভিত্তিত কি হয় সুৰা আৰু মদ প্ৰস্তুত কৰা হয়। এতিয়া ক্ৰিয়াকলাপটো চাবা, ইয়াতে 500 মিলি লিটাৰ এটা বিকাৰ লৈ তাৰে
চারি ভাগৰ তিনি অংক তাৰমানে আধাতকৈ অলপমান বেছি অংক পানীৰে পৰিপূৰ্ণ কৰিলোঁ আমি আৰু দুই তিনি চামুচ চেনি মিহলি কৰিলোঁ আৰু দুই তিনি চামুচ যেতিয়া আমি চেনি মিহলি কৰিম তেতিয়া চেনিখিনি পানীৰ লগত গুলি যাব আৰু চেনি পানীখিনিত আধা চামুচ আমি কি কৰিম পাউডাৰ ইষ্ট পাউডাৰ মিহলি কৰিম তাৰমানে আমি তাতে চেনিৰ পানীখিনি যিটো মিশ্ৰণ আছে পানীৰ লগত চেনি মিহলি কৰিম আৰু তাৰ লগত আমি ইষ্ট পাউডাৰো মিহলি কৰিম আধা চামুচ এতিয়া তোমালোকে চাবা যে অলপ সময় আমি কি কৰিম গৰম ঠাইত ঢাকনি মাৰি বিকাৰটো 4-5 ঘণ্টা থৈ দিম গৰম ঠাইত তাৰ পিছত আমি দ্ৰৱণটোৰ এটা গন্ধ চাম গন্ধটো সেইটো হ'ল সুৰাৰ গন্ধ তাৰমানে কি হ'ল সেই চেনি পানীখিনিৰ পৰা সুৰা প্ৰস্তুত হ'ল তাৰমানে আমি কি কৰিলোঁ যে ইষ্ট ব্যৱহাৰ কৰি পেলাই আমি চেনি পানীখিনিৰ পৰা সুৰা প্ৰস্তুত কৰা হ'ল এই চেনিৰ পৰা সুৰা প্ৰস্তুত কৰাৰ প্ৰক্ৰিয়াটোক কি কৰা কি বুলি কোৱা হয় কিণ্বন বা ফাৰ্মেণ্টেশ্যন ইংলিছত ফাৰ্মেণ্টেশ্যন বুলি কয় আৰু অসমীয়াত সেইটো কিণ্বন বুলি কয় এতিয়া লুই পেষ্টিয়ৰে 1857 চনত কিণ্বন আৱিষ্কাৰ কৰিছিল তাৰমানে এইজন বিজ্ঞানীয়ে এই প্ৰচেছটো বা এই পদ্ধতিটো আৱিষ্কাৰ কৰিছিল চেনিৰ পৰা সুৰা প্ৰস্তুতকৰণ পদ্ধতি যাক আমি কিণ্বন বুলি কওঁ এতিয়া অণুজীৱৰ ঔষধি ব্যৱহাৰ অণুজীৱৰ ঔষধি ব্যৱহাৰ কি আছে তাৰমানে আমি যেতিয়া আমাৰ যেতিয়া বেমাৰ হয় তেতিয়া ডাক্তৰে কি কৰে আমাক কিছুমান টেবলেট দিয়ে বা কেপচুল দিয়ে তে এই ঔষধবোৰৰ উৎস হৈছে অণুজীৱ তাৰমানে সেইবিলাক কি হয় সেই কেপচুলবিলাক অণুজীৱৰ দ্বাৰা বনোৱা হয় অণুজীৱ ব্যৱহাৰ কৰি পেলাই সেই ঔষধবিলাক বনোৱা হয় তো সেই ঔষধেৰে কি হয় বেমাৰ সৃষ্টিকাৰী অণুজীৱবোৰক ধ্বংস কৰে আৰু সিহঁতৰ বৃদ্ধিত বাধা জন্মায় তাৰমানে সেইবিলাকে কি কৰে সেই ঔষধবিলাকে যিবিলাক বেমাৰ সৃষ্টিকাৰী অণুজীৱ আছে সেইবিলাকক ধ্বংস কৰে তাৰমানে আমি যিটো টেবলেট খাম সেইটো টেবলেট অণুজীৱৰ দ্বাৰাই প্ৰস্তুত হ'ব আৰু বেমাৰৰ অণুজীৱৰ দ্বাৰাই হয় গতিকে টেবলেটটোতো অণুজীৱই থাকিব গতিকে দেহত থকা অণুজীৱক আমি এনেদৰে ভাবিব পাৰোঁ যে দেহত থকা অণুজীৱবোৰক আমাৰ টেবলেট বা কেপচুলত থকা যিখিনি অণুজীৱ আছে সেই অণুজীৱই দেহত থকা অণুজীৱখিনিক ধ্বংস কৰি দিব গতিকে অণুজীৱই অণুজীৱৰ লগত যুদ্ধ হ'ব বুলি আমি এনে ধাৰণা এটা কৰিব পাৰোঁ গতিকে অণুজীৱবোৰক ধ্বংস কৰে আৰু সিহঁতৰ বৃদ্ধিত বাধা জন্মায় এনে ঔষধবোৰক এণ্টিবায়'টিক বোলা হয় তাৰ আমি সাধাৰণতে এণ্টিবায়'টিক খাওঁ জ্বৰ কাহ চৰ্দি হ'লে সেই এণ্টিবায়'টিকবোৰ অণুজীৱৰ দ্বাৰাই বনোৱা হয় এতিয়া ষ্ট্ৰেপচ'মাইচিন টেট্ৰাচাইক্লিন এৰিথ্ৰ'মাইচিন এইবিলাক হ'ল ভেঁকুৰ আৰু বেক্টেৰিয়াৰ পৰা প্ৰস্তুত কৰা অণুজীৱ টেবলেট সেইবোৰ ভেঁকুৰ আৰু বেক্টেৰিয়াৰ দ্বাৰা প্ৰস্তুত কৰা হয় আৰু সেইবিলাকক আমি কি বুলি কওঁ এণ্টিবায়'টিক বুলি কওঁ এতিয়া আলেকজেণ্ডাৰ ফ্লেমিঙে কি আৱিষ্কাৰ কৰিছিল পেনিচিলিন আৱিষ্কাৰ কৰিছিল পেনিচিলিন হ'ল আমাৰ কি হয় এটা পেনিচিলিনৰ দ্বাৰা বহুত বিভিন্ন ধৰণৰ এণ্টিবায়'টিক ঔষধ বনোৱা হয় এতিয়া তেওঁ কেনেকৈ আৱিষ্কাৰ কৰিছিল ইয়াতে লিখা আছে যে এখন প্লেটত তেওঁ কাম বেক্টেৰিয়াৰ ওপৰত যেতিয়া গৱেষণা কৰি আছিল তেতিয়া এখন প্লেটত অলপ সেউজীয়া ধৰণৰ ভেঁকুৰ দেখা পালে আৰু তেওঁ পৰ্যবেক্ষণ কৰি দেখা পালে যে ভেঁকুৰৰ উপস্থিতিয়ে বেক্টেৰিয়াৰ বৃদ্ধিত বাধা দিছে তাৰমানে সেই ভেঁকুৰবিধে কি কৰিছে বেক্টেৰিয়াৰ বৃদ্ধিত বাধা দিছে তাৰমানে ভেঁকুৰবিধে বেক্টেৰিয়াখিনি মাৰি পেলাই আছে বেক্টেৰিয়া বৃদ্ধি কৰিব দিয়া নাই গতিকে তেওঁ চিন্তা কৰিলে যে সেই ভেঁকুৰবিধৰ পৰা কিবা ঔষধ প্ৰস্তুত কৰিব পাৰি নেকি যে এবিধ ভেঁকুৰে যদি বেক্টেৰিয়া বৃদ্ধিত বাধা দিয়ে তেতিয়াহ'লে নিশ্চয় ভেঁকুৰবিধৰ পৰা এবিধ ঔষধ প্ৰস্তুত কৰিব পৰা যাব গতিকে তেওঁ সেই ভেঁকুৰবিধৰ পৰাই পেনিচিলিন প্ৰস্তুত কৰিছিল আৰু সেই ভেঁকুৰবিধৰ নাম আছিল আমি যে পঢ়িলোঁ অলপ আগত পেনিচিলিয়াম ভেঁকুৰ এই পেনিচিলিয়াম ভেঁকুৰৰ পৰাই তেওঁ পেনিচিলিন ঔষধ প্ৰস্তুত কৰিছিল আৰু পেনিচিলিন আমি বিভিন্ন এণ্টিবায়'টিক হিচাপত ব্যৱহাৰ কৰোঁ এতিয়া তোমালোকে চাবা যে প্ৰাণীক অণুজীৱীয় সংক্ৰমণৰ পৰা ৰক্ষা কৰিবলৈ আনকি পশুধন আৰু পক্ষীধন তাৰমানে আমাৰ কিছুমান মানুহে গৰু ছাগলী পোহে হাঁহ কুকুৰা পোহে সেইবিলাককো কি কৰে সিহঁতকো খাদ্যৰ লগত এণ্টিবায়'টিক দিয়া হয় তেতিয়াহ'লে কি হয় তেওঁ সিহঁতৰো বেমাৰ নহয় বা বেমাৰ হ'লে এণ্টিবায়'টিক দিলে বেমাৰ কমি যায় গতিকে আমি বিভিন্ন ধৰণে আমি অণুজীৱবোৰ ব্যৱহাৰ ভালকৈ ভাল অণুজীৱবোৰ মিত্ৰ অণুজীৱবোৰ বিভিন্ন ধৰণে ব্যৱহাৰ হয় আমি ইয়াৰে পিছত
প্ৰতিষেধক চিটা, ইংলিছত ভেকচিন বুলি কয়। গতিকে আমাৰ ইতিমধ্যে লৈ আছে বহুতে কৰোণা ভাইৰাছৰ ভেকচিন, গতিকে সেই বিষয়ে আমি আলোচনা কৰিম। প্ৰতিষেধক চিটা কি আৰু ইয়াক কিয় লোৱা হয়, ইয়াৰ কাম কি, আমি পিছৰ ভিডিঅ'ত আমি আলোচনা কৰিম। ধন্যবাদ।